পদূলিমুখত হেঁপাহ ৰঙালী, ৰঙালী বিহুক আদৰিবলৈ ৰাজ্যজুৰি উন্মাদনা। বসন্তৰ আগমনে কুলিকেতেকীৰ মাতে দিলে বহাগৰ আগজাননী। এফালে আখৰাত ব্যস্ত বিহুৱা বিহুৱতী, আখলত ব্যস্ত গৃহিণী, লগতে তাঁতশালত অবিৰাম ব্যস্ততা শিপিনীসকলৰ। বহাগ বিহুৰ এক এৰাব নোৱাৰা অংগ যেন জেং বিহু। কাজিৰঙাৰ মৌ পৰাৰ গগনা জেং বিহুৰ দলটি সাজু হেঁপাহৰ বহাগলৈ। অসমৰ ভিতৰতে এক সুকীয়া নাম থকা গগনা জেং বিহুৰ দলটিয়ে ইতিমধ্যে কেইবাখনো বিহু সমিতিৰ নিমন্ত্ৰণ লাভ কৰাৰ লগতে সাজু হৈছে বহাগৰ মঞ্চ কপাবলৈ। আমি আমাৰ জেং বিহুখন অলপ ব্যতিক্ৰম। আমি মঞ্চলৈ আমাক নিমন্ত্ৰণ কৰে প্ৰতি বছৰে, কিন্তু আমি মঞ্চত প্ৰতিযোগিতা নকৰোঁ। আমাৰ জেং বিহু আমাৰ গগনা বিহু দল সদায় মুকলি হৈ থাকক, গছতলৰ বিহু হৈ থাকক, প্ৰতিযোগিতাত আমি অংশগ্ৰহণ নকৰাৰ সিদ্ধান্ত লৈছোঁ আৰু আগতেও কৰা নাই। এইটো প্ৰায় 11খনতকৈ বেছি আছে। বাহিৰলৈ আমাক আমন্ত্ৰণ কৰে, আমি প্ৰদৰ্শনী হিচাপে যাওঁ, কিন্তু আমি প্ৰতিযোগিতাত অংশগ্ৰহণ নকৰোঁ।